গোলাঘাটৰ যোগীবাড়ী গ্ৰাম্য পৰ্যটন প্ৰকল্প অখণ্ড সৌন্দৰ্যতাৰ চিনাকিৰে সৃষ্টিৰ নিকুঞ্জ পৰিৱেশত উদ্ভাসিত হোৱা এক অতুলনীয় সৌন্দৰ্যৰে ভৰপূৰ গোলাঘাটৰ যোগীবাড়ী গ্ৰাম্য পৰ্যটন প্ৰকল্প। এই প্ৰকল্পৰ মূল বিষয়বস্তু যোগীবাড়ীবিলাক, য'ত দেখা যায় প্ৰকৃতিৰ নানা সমাহাৰ। গোলাঘাট নগৰৰ পৰা 4 কিলোমিটাৰ নিলগত খুমটাই সমষ্টিৰ অন্তৰ্গত যোগীবাড়ী গাঁৱত অৱস্থিত এই পৰ্যটন ক্ষেত্ৰখন ভাষা আৰু শব্দৰে প্ৰকাশ কৰিব নোৱাৰে মনোমোহা প্ৰাকৃতিক সৌন্দৰ্যতাই বিৰাজ কৰা চহা গ্ৰাম্য জীৱনৰ আভাস পোৱা এই গ্ৰাম্য পৰ্যটন প্ৰকল্পত যান্ত্ৰিকতাৰ পৃথিৱীৰ পৰা আঁতৰি অতুলনীয় চিনাকিৰে সৃষ্টিৰ মাজত থাকি অনাবিল আনন্দৰে ৰিঙিয়াই মাতে পৰ্যটক। ইয়াৰ নৱ সৌন্দৰ্যতাত আপুনি মই হয়তো পাহৰি যাম যান্ত্ৰিকতাৰ জীৱন। প্ৰকৃতিৰ অপৰূপ স্থান এই পৰ্যটন প্ৰকল্পৰ প্ৰাংগণ। পৰিভ্ৰমী দেখি বিদেশী চৰাই আগমনে সোণত সুবগা চৰাই আকৰ্ষণৰ কেন্দ্ৰবিন্দু কৰি তোলা পৰ্যটকসকল বৰ্তমান সময়টো বৃহত্তৰ এলেকাজুৰি সময় অনুযায়ী বিলত নপদুম পানীয় সকলোকে আদৰিয়ে সগৌৰৱেৰে চিনাকি দিয়ে যোগীবাড়ী পৰ্যটন। আমাল বৃদ্ধ বনিতাৰ পৰা কণ কণ ল'ৰা ছোৱালীয়ে ইয়াত উপস্থিত হৈ আনন্দত মতলীয়া হয়। ইয়াৰো সাক্ষী পৰ্যটন প্ৰকল্প। সগৌৰৱেৰে উল্লেখ কৰিব পাৰি যে তত্বাৱধানত থকা পৰ্যটনস্থলীখন পৰিচালনা কৰে এই গাঁৱৰ কিছু মহিলাসকলে, যাৰ অক্লান্ত পৰিশ্ৰমত সদায় চাফ চিকুণতাৰ ক্ষেত্ৰত শলাগ ল'বলগীয়া। খুমটাৰ বিধায়ক মৃণাল শইকীয়াৰ তত্বাৱধানত প্ৰাণ পাই উঠা প্ৰকল্পবিধে এইসকল মহিলাৰ হাতেৰে সদায় হৈ থাকে জীৱা। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন, লোকেলি। সেইটোৰ ওপৰত আমি সুখীয়ে বাৰু। গ্ৰাম্য পৰ্যটকস্থলী ইয়াত মানে পৰ্যটক আহে, মানে পৰ্যটক বুলি নাই এতিয়া বৰ্তমান নাই, মানে হেৰিটোত আহিব ধৰক ডিচেম্বৰ জানুৱাৰী এইকেইটা মাহত বেছি হয় পৰ্যটক। মানুহ আহি থাকে এইকেইদিন কম। পৰিভূমি চৰাই থাকে, কিছুমান শৰালি হাঁহবিলাক থাকে আৰু অন্য অন্য হেৰি পৰিভূমিবিলাক থাকে। আমাৰ 18 জনীয়া দল। আমি পৰিচালনা কৰোঁ। ৰেণু শইকীয়া।